তিতাবৰ জালুকনীবাৰীত ফুটবল প্ৰশিক্ষণ শিবিৰ শুভাৰম্ভ। জালুকনীবাৰী ক্ৰীড়া সন্থাৰ তত্বাৱধানত সন্মিলিত একাডেমীৰ উদ্যোগত বিগত দুই মাহ ধৰি জালুকনীবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ হাইস্কুল খেলপথাৰত কণ কণ শিশুসকলক ফুটবলৰ এক প্ৰশিক্ষণ শিবিৰ আৰম্ভ কৰা হৈছিল। উল্লেখযোগ্য যে তিতাবৰৰ ভিতৰত কেৱল জালুকনীবাৰীতহে এই প্ৰশিক্ষণ শিবিৰৰ অনুমোদন লাভ কৰিছে। বিভিন্ন অঞ্চলৰ পৰা ওলাই অহা কণ কণ শিশুসকলে নিজৰ প্ৰতিভাসমূহ দেখুৱাবলৈ সক্ষম হৈছে। ইপিনে এই প্ৰশিক্ষণ শিবিৰত মুখ্য প্ৰশিক্ষকৰ দায়িত্বত জিলা ফুটবল খেলুৱৈ শ্ৰীমন্ত বৰাৰ নেতৃত্বত 50জনৰো অধিক কণ কণ শিশুসকলক সকলো ধৰণৰ বিনামূলীয়া সা সঁজুলি যোগান ধৰাৰ লগতে এই শিবিৰৰ পৰা অনাগত দিনত উন্নত পৰ্যায়ৰ খেলুৱৈৰ সৃষ্টি হ'ব বুলি আশা প্ৰকাশ কৰিছে। আৰু এই ফুটবল প্ৰশিক্ষণত 6-12 বছৰীয়া ইচ্ছুক ল'ৰা ছোৱালীক বিনামূলীয়া প্ৰশিক্ষণ ল'বলৈ অনুৰোধ জনাইছে। ক্ৰীড়া সন্থা আৰু সন্মিলিত একাডেমীৰ তত্বাৱধানৰ কথা নতুনকৈ আমাৰ গঢ় দিয়া জালুকনীবাৰী কোচিং চেণ্টাৰে আমাৰ জালুকনীবাৰী অঞ্চলৰ লগতে বহুত বেলেগ বেলেগ অঞ্চলৰ ল'ৰা ছোৱালীক আমাৰ প্ৰশিক্ষণৰ এটা আয়োজন কৰা হৈছে। অলৰেডি এইটো চলি আছে দুমাহৰ পৰা। ইয়াৰ পৰা ভাবিছোঁ বিগত ভৱিষ্যতে আমাৰ ভাল ভাল ল'ৰা ছোৱালী ওলাব। ইয়াত আমাৰ তত্বাৱধায়ক হিচাপে প্ৰশিক্ষণ দি আছে আমাৰ শ্ৰীমন্ত বৰাই, তেওঁক আমি লগতে দেখুৱাই দিছোঁ। তেওঁৰ তত্বাৱধানত আমাৰ ভাল ভাল ল'ৰা ছোৱালী ওলাব। তিতাবৰৰ পৰা শেখৰ শ্ৰীমন্ত বৰাৰ ৰিপৰ্ট, ভইচ 24x7। Thank you.